প্ৰতিভা সকলোৰে থাকে কিন্তু প্ৰতিভা বিকাশ কৰিবলৈ লাগে মাথো এখন প্লেটফৰ্ম কোনোবাই উপযুক্ত প্লেটফৰ্ম লাভ কৰি প্ৰতিভাসমূহ সহজতে বিকাশ কৰি সফলতাৰ শিখৰ স্পৰ্শ কৰে আৰু আন বহুজনে এখন প্লেটফৰ্মৰ অভাৱত প্ৰতিভা বিকাশৰ পৰা বঞ্চিত হয় কিন্তু সামাজিক মাধ্যমৰ এই উত্তৰণৰ সময়ত প্ৰতিভা বিকাশ এতিয়া সহজ হৈ পৰিছে সামাজিক মাধ্যমৰ প্লেটফৰ্মসমূহ হৈ পৰিছে প্ৰতিভা বিকাশৰ এতিয়া একো একোখন উপযুক্ত মঞ্চ বহুজনে ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে প্ৰতিভা বিকাশ কৰি সফলতাৰ শিখৰ স্পৰ্শ কৰিছে আজি আমি এজন বিশেষ ব্যক্তিক আপোনালোকৰ আগত চিনাকি কৰাই দিম যিজন ব্যক্তিৰ প্ৰতিভাই আপোনাৰ দেহ মন হাত পেলাই দিব সকলো মানুহৰ লগতে কিবা এটা নহয় কিবা এটা প্ৰতিভা থাকে কিন্তু অসাধ্য সাধন কৰিবলৈ লাগে মাথো এটা সৃষ্টিশীল মন সৃষ্টিশীল মনৰ মানুহে এটা জড় পদাৰ্থকো ভিন্ন ৰূপ দিব পাৰে সৃষ্টিশীল মনৰ মানুহে সহজতেই অসাধ্যকো সাধ্য কৰি তুলিব পাৰে এটা সৃষ্টিশীল মনৰ অধিকাৰী এইগৰাকী লক্ষ্য ফুকন চাবুৱাৰ বাসিন্দা লক্ষ্য ফুকনৰ প্ৰতিভা অসাধাৰণ লক্ষ্যৰ আছে অলেখ সপোন ভিন্ন শাক পাচলি ফল মূলৰ মাজত সপোন ৰছে এইজন লক্ষ্য ফুকনে প্ৰথমতে চাওক এই দৃশ্যসমূহ এটা তৰমুজৰ বাকলিত প্ৰাণ পাইছে এয়া চাবুৱা গ্ৰন্থমেলাই অন্যহাতে তৰমুজৰ এইটো বাকলিত ইয়াৰ ৰূপ পাইছে ঘৰত সজোৱা ফুলদানি ভিন্ন শাক পাচলিত ভিন্ন খাদ্য বস্তুত লক্ষ্য ফুকনে এনেদৰে প্ৰাণ দিয়ে ভিন্ন ৰূপৰ সৃষ্টি কৰে বিভিন্ন সাজ সজ্জাৰ লক্ষ্য ফুকনৰ হাতৰ পৰশত প্ৰাণ পাই উঠা এই সামগ্ৰীসমূহে বিবাহ জন্মদিন আদি অনুষ্ঠানত অতিকৈ উপযোগী হৈ সকলোকে স্বাগতম জনায় ইতিমধ্যে ডিব্ৰুগড় জিলা আৰু তিনিচুকীয়া জিলাত চৰ্চা লাভ কৰিছে এইসমূহ সৃষ্টিৰাজিয়ে লক্ষ্য ফুকনে কেৱল যে প্ৰতিভা বিকাশ কৰিছে তেনে নহয় লক্ষ্যই ইয়াৰ জৰিয়তে সপোন দেখিছে স্বাৱলম্বী হোৱাৰ ইয়াৰ জৰিয়তে মুকলি হৈছে লক্ষ্যৰ উপাৰ্জনৰ পথ নমস্কাৰ মই লক্ষ্য ফুকন মই ঘৰ চাবুৱাত চাবুৱাৰ এখন ভিতৰুৱা গাঁও নপাম গাঁও আৰু বৰ্তমান মই কৰ্মৰত তিনিচুকীয়া পদ্মিনী য'ত থাকোঁ আৰু এই কৰ্ম কৰি আছোঁ মই ছয় সাত বছৰমান হৈছে মানে এই কৰ্মবিধ যে এনেকৈ এটা অংশগ্ৰহণ কৰিব পাৰি যে ফল মানে শাক পাচলিৰ কাৰণে এনেকুৱা ৰূপ দিব পাৰোঁ সেইটো চেষ্টা কৰি আছোঁ ছয় সাত বছৰৰ পৰা তাৰ আগৰ পৰা ৰন্ধা মেলা কামৰ সৈতে জড়িত হৈ আছোঁ এই ৰন্ধা মেলা কামত মানে গম পাইছে আপোনালোকে মই বৰ্তমান পটুকনি ৰিজৰ্ট তিনিচুকীয়াৰ এখন প্ৰতিষ্ঠান তাত মই জড়িত হৈ আছোঁ কৰ্মৰ মুহূৰ্তে আৰু তাত আমি যিমান আমাৰ অতিথি আহে অতিথিক মানে খাদ্যবিলাক ৰন্ধাৰ সোৱাদ লগাকৈ ৰন্ধাৰ উপৰিও আমি প্লেটত হওক মানে টেবুলতে আমি সুন্দৰকৈ সদায় দিবলৈ চেষ্টা কৰোঁ ফল মূলেই হওক শাক পাচলি হওক কাটি কাটি এটা অন্য ৰূপ দিবলৈ চেষ্টা কৰোঁ যাতে অতিথিজন মানে দেখি আকৰ্ষিত হয় যে প্ৰশংসা কৰে আমাক ধৰণৰ আমাৰ জীৱ জন্তু আঁকিলে হওক ভগৱানৰ মূৰ্তি হওক তাৰপৰা তৰমুজত আমি শুভেচ্ছামূলক বাৰ্তা হেপী বাৰ্থডে হেপী এনিভাৰ্চাৰী বা তেনেকুৱা আমি শুভেচ্ছামূলক বাৰ্তাও লিখি পিনি মানে শুভেচ্ছা জনোৱা হয় আৰু কাৰোবাৰ বোলে হেপী বাৰ্থডে আছে বাচ্চাটো মানে ল'ৰা ছোৱালীটো হওক তাৰ ফেচটো আমি অংকন কৰি দিব লাগে আমি তাকো সেই কৰিব চেষ্টা কৰিছোঁ নাই নাই তেনেকৈ কোনো আনুষ্ঠানিক শিক্ষা বুলি গ্ৰহণ কৰা নাই আৰু যেতিয়া আমি এইবিলাক কৰ্ম ৰন্ধা মেলা কৰি থাকোঁ বুলি কৈছোঁ এই তেতিয়া আমি এইবিলাক কাটি কাটি অংকন কৰি থাকোঁ যেনেকৈ মানে আমাৰ এগৰাকী শিপিনীয়ে হওক শিপিনীয়ে যেতিয়া ফুল বাচি থাকে ফুল বাচি বাচি লাহেকৈ যাতেকৈ নজনাগৰাকীও শিকি শিকি লাহেকৈ পিছত সি মানে তাত বিভিন্ন শংকৰদেৱৰ হওক মাধৱদেৱক আমাৰ গুৰুজনাৰ মানে গামোচাতে অংকন কৰে মানে তেনেকৈ মানে সৃষ্টিশীল মন এটা হ'লে মানে যিকোনো এটা কাম কৰিবলৈ নিৰ্দিষ্ট সময় বা নিৰ্দিষ্ট বস্তুৰ প্ৰয়োজন নহয় যেনেকুৱা এটা বলুকা শিল্প ধৰক এজন মাছমৰীয়াই জাল মাৰি আছে নদীত জালখন পাতি থৈছে আজৰি থকা সময়খিনিত সি বালিত কিবা এটা মূৰ্তি অংকন কৰিছে লাহে লাহে সেই কামৰ বিধৰ প্ৰতি ভাল লগা হৈ পৰিব যেতিয়া বোলে ভাল লাগিছে দেখি ভাল লাগিছে আৰু এটা কৰিবলৈ মন যাব ঠিক আমাৰ তেনেকৈ মানে নতুন নতুন চিন্তাবিলাক মনলৈ আহিব যে অতিথিকো আমি কেনেকৈ আকৰ্ষণ কৰিব পাৰিম এখন ৰেষ্টুৰেণ্টত অহা অতিথিগৰাকীক যে আকৰ্ষণ কৰিব লাগিব আজিকালি যিহেতু মানে ৰেষ্টুৰেণ্টৰ সংখ্যা যথেষ্ট বেছি গতিকে আমালৈ অহা অতিথিগৰাকীক আমি আকৰ্ষণ কৰিব পাৰিব লাগিব খাদ্যটো সুন্দৰকৈ ৰান্ধিবৰ উপৰিও যাতে মানে চকুৰে তেখেতে আকৰ্ষিত হয় আমি সেইটো চেষ্টা কৰোঁ ভাল লাগে বহুত মানে প্ৰশংসা পাইছোঁ তেনেকৈ অতিথিৰ পৰা আৰু মানে প্ৰায় কোনে বনাইছে বুলি সুধে মানে কোনে বনাইছে মাতাচোন বুলি প্ৰায় চা চিনাকিও হৈ যায় আমাৰ অতিথিবিলাকে আৰু প্ৰায় এনেকৈ মানে ফটোত দেখি দেখি আজিকালি মোৰ মানে বাহিৰৰ বিবাহ অনুষ্ঠান হওক বাৰ্থডে অনুষ্ঠান হওক তেওঁ আভ্যৰ্থনা অনুষ্ঠানৰো নিমন্ত্ৰণ কৰে
এইবিলাক মানে প্ৰদৰ্শনী হিচাপে ৰাখিব দেখাবৰ কাৰণে ৰাইজৰ আগত ভাল লাগে। এইবিলাক ৰাইজে আকোৱালি লৈছে, প্ৰশংসা কৰিছে কৰ্মবিধক। ছবি আঁকি এটা ভাল পাইছিলোঁ, ছবিৰ প্ৰতি আৰ্টৰ প্ৰতি মানে কিবা এটা মানে হেৰি আছিলে। তেনেকৈ মানে আমি এতিয়া আজৰি সময় ৰন্ধা মেলা কৰাৰ উপৰিও মানে যিখিনি আজৰি সময় পাওঁ সেই আজৰিবিলাকত আমি চব শাক পাচলি হওক ফল মূল হওক, আমাৰ ওচৰত মানে ৰান্ধনীশালত কি কি থাকে, ৰান্ধনীশালত আমাৰ কিচেনতো প্ৰায় চব্জি শাক পাচলি এইবিলাকে থাকে, এই কাটি কাটি মানে অন্য এটা ৰূপ দিবলৈ চেষ্টা কৰোঁ আৰু ভাল লাগে। তেওঁৰ এই সৃষ্টিৰাজি নিজৰ মাজতে সীমাবদ্ধ ৰাখিব বিচৰা নাই, কণ কণ শিশুসকলৰ মাজতো বিকাশ কৰিব বিচাৰিছে এই প্ৰতিভাৰ। ইতিমধ্যে গ্ৰীষ্ম বন্ধত লক্ষ্য ফুকনে চাবুৱাত কণ কণ ছাত্ৰ ছাত্ৰীসকলক লৈ কৰ্মশালাও অনুষ্ঠিত কৰিছে। নিজৰ প্ৰতিভা আৰু সৃষ্টিৰাজিৰ জৰিয়তে লক্ষ্য এতিয়া বহুজনৰ বাবে হৈ পৰিছে আদৰ্শ, বহুজনৰ উপাৰ্জনৰ বাটো মুকলি কৰি দিবলৈ সক্ষম হৈছে এইজন লক্ষ্য ফুকনে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।